নিশ্চয়কৈ আজি সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতি দিৱস আৰু দ্বাদশ সংখ্যক স্মৃতি দিৱস উপলক্ষে দেখিবলৈ পোৱা গৈছে মঙলদৈত প্ৰভাত ফেৰীৰ আয়োজন কৰা হৈছে। আমি দেখুৱাইছোঁ এয়া মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু সেইধৰণে ডক্টৰ ভূপেন হাজৰিকা যি কালজয়ী গীতসমূহ পৰিৱেশন কৰি সেইধৰণে প্ৰভাত ফেৰী উলিয়াইছে আৰু কেইবাটাও অনুষ্ঠানে এই প্ৰভাত ফেৰীত অংশগ্ৰহণ কৰিছে। মূলতঃ সাংস্কৃতিক মহাসভা, ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি, মানুহে মানুহৰ বাবে যি অনু এই বছৰো মানুহে মানুহৰ বাবে দৰং অসম ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি ইউথ ক্লাব মঙলদৈ সাংস্কৃতিক মহাসভা অসমৰ দৰং জিলা সমিতিৰ উদ্যোগত আজি এই দিৱস উদযাপন কৰা হৈছে। আমি স্মৃতি দিৱসটো প্ৰত্যেক বছৰে উদযাপন কৰি আহিছোঁ আৰু এইবছৰ আমাৰ যিদৰে স্মৃতিত পুষ্পাঞ্জলি অৰ্পণ বা বন্তি বৰ্জন কৰা হ'ব তাৰ আগত আমি প্ৰভাত ফেৰী কৰিলোঁ। মই আশা কৰিম যে এই স্মৃতি দিৱসৰ জৰিয়তে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক আমাৰ স্মৰণ কৰা হৈছে। গতিকে মই আশা কৰিম যে আমাৰ অসম আৰু অসমীয়াক বিশ্ব দৰবাৰত যিদৰে তেখেতক চিনাকি কৰা দি গ'ল তেখেতক আমি স্মৰণ কৰাটো আমাৰ এক নিয়ম বা আমি কৰাটো উচিত, নৱপ্ৰজন্মই তেওঁৰ বিষয়ে জনাটো উচিত। নিশ্চয়কৈ আমি দেখুৱাম আচলতে মঙলদৈৰ দৃশ্য আৰু মঙলদৈৰ ভূপেন হাজৰিকা উদ্যানত দেখিবলৈ পোৱা গৈছে যে যিসকল উদ্যোক্তা তেওঁলোকৰ আচলতে প্ৰচেষ্টাত এইধৰণে প্ৰভাত ফেৰী আৰু মঙলদৈৰ দৃশ্য দেখুৱাইছোঁ আৰু কৈছোঁৱেই যে সমগ্ৰ ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে ডক্টৰ ভূপেন হাজৰিকা এইধৰণে আচলতে স্মৃতি ৰক্ষা সমিতিৰ লগতে ইউথ ক্লাবৰ বিশেষ সকলোৱে আমি মানে এইবাৰ দ্বাদশ যিটো স্মৃতি চৰণ আমাৰ আমাৰ ডক্টৰ ভূপেন হাজৰিকাৰ আমি কেইবাটাও অনুষ্ঠানে লগ লাগি আচলতে হেৰি কৰিছোঁ। আমাৰ ইউথ ক্লাব মঙল মানুহে মানুহৰ বাবে স্মৃতি ৰক্ষা সমিতি আৰু আমাৰ সাংস্কৃতিক মহাসভা আৰু আমি ডক্টৰ ভূপেন হাজৰিকাৰ এই অনুষ্ঠানটো প্ৰত্যেক বছৰে এনেকৈ আমি আয়োজন কৰোঁ। এইবাৰ আমাৰ যথেষ্টখিনি মহিলা ছাত্ৰ ছাত্ৰী আমাৰ সংগীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ইউথ ক্লাবৰ আৰু সকলোৱে লগ লাগি অনুষ্ঠানটো অল বহল ভিত্তিত কৰিছোঁ আৰু আমি আচলতে এই দিনটোত আমি তেওঁক স্মৃতি স্মৰণ কৰি থাকোঁ আৰু ডক্টৰ ভূপেন হাজৰিকাক কোনেও পাহৰিবই নোৱাৰে আমাৰ দেশৰ সকলোৱে, সেইটো আমি মনত ৰাখিবই লাগিব। তাৰ সেইকাৰণে আমি ল'ৰা ছোৱালীখিনিকো এতিয়া সেই শিক্ষাটো দি আছোঁ যদি পিছৰ প্ৰজন্মই যাতে এই অনুষ্ঠানটো ধৰি ৰাখিব পাৰে, তেওঁৰ মৃত্যু তিথিয়ে হওক জন্ম স্মৃতিচৰণ সকলোবিলাক যদি ধুনীয়াকৈ পাতি নিব পাৰে সেইটোৱে আমাৰ মানে ল'ৰা ছোৱালীখিনিৰ কাৰণে। নিশ্চয়কৈ সেয়া আছিলে ইউথ ক্লাবৰ উদ্যোগত লগতে কেইবাটাও অনুষ্ঠানৰ উদ্যোগত আয়োজন কৰা প্ৰভাত ফেৰী আৰু দেখিবলৈ পোৱা গৈছে মঙলদৈ প্ৰভাত ফেৰীত প্ৰায় শতাধিক লোক ওলাই আহি এইধৰণে কালজয়ী গীতসমূহ পৰিৱেশন কৰি প্ৰভাত ফেৰীত অংশগ্ৰহণ কৰিছে।